গাখীৰৰ দাম বাঢ়িল প্ৰতি লিটাৰ গাখীৰৰ দাম বাঢ়িল 3.50 টকা শুকুৰবাৰৰ পৰা খুঁটিত কাৰ্যকৰী হ'ল নতুন নিৰিখ পূৰ্বৰ 53 টকাৰ পৰিৱৰ্তে খুঁটিত নতুন দাম 56.50 টকা আজিটো 56ত কিনা লাগা হৈছে আগতে আছিল 53 5 লিটাৰ 3.50 টকা কৰি 5 লিটাৰ দাম বাঢ়াইছে প্ৰতিবিধ খাদ্য সামগ্ৰীৰ সমান্তৰালকৈ জনতাৰ মূৰত মাথমাৰ খুঁধাই দাম বাঢ়িল গাখীৰৰো খুঁটিত প্ৰতি লিটাৰ গাখীৰত 3.50 টকা দাম বৃদ্ধিৰ লগে লগে স্বাভাৱিকতে খুচুৰা বজাৰত গাখীৰৰ মূল্য বৃদ্ধি পাবই পূৰ্বে 53 টকাত কিনা গাখীৰ খুচুৰাত বিক্ৰী হৈছিল 60 টকাত তেন্তে 56.50 টকাত ক্ৰয় কৰা গাখীৰ কিমান দামত বিক্ৰী হ'ব অৱশ্যে বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায়িক সন্থাই এতিয়ালৈকে গাখীৰৰ নতুন খুচুৰাৰ দাম স্থিৰ কৰা নাই এতিয়া 3.50 টকাকে প্ৰতি লিটাৰ গাখীৰৰ দামটো বৃহত্তৰ গুৱাহাটী গোপালক সন্থাই বৃদ্ধি কৰিছে আজিও আমি মানে বিক্ৰী কৰা দামটো আমি বৃদ্ধি কৰা নাই দুই একদিনতো আমাৰ মানে বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায়িক সন্থাৰ মানে হেৰি আমাৰ কাৰ্যনিৰ্বাহক কমিটি বহিব তাৰপিছত আমি সিদ্ধান্তটো লওঁ তাৰপিছত আমি যাওঁ উল্লেখযোগ্য যে গাখীৰৰ দাম বৃদ্ধিৰ লগে লগে গাখীৰৰ উৎপাদিত সামগ্ৰীৰ মূল্য বৃদ্ধি পৰিলক্ষিত হ'ব ঘি পনীৰৰ পৰা আৰম্ভ কৰি মিঠাইৰ সামগ্ৰীলৈ সকলোতে বৃদ্ধি হয় গাখীৰৰ উৎপাদিত সামগ্ৰীৰ দাম তেনে সময়ত পূৰ্বে খুঁটিত 53 টকাৰ পৰিৱৰ্তে 56.50 টকা হোৱাৰ লগে লগে বৃদ্ধি হ'ব এতিয়া দাম আমাক কষ্টবিলাক কাম কৰা মানুহ দৰমহা লেবাৰ খৰচ গাড়ী খৰচ এইবিলাক কৰোঁতে আমি 5 লিটাৰ 10 টকা যদি আমি নাপাওঁ আমাৰ তো গোৱালাৰে গাখীৰ আনি কিনে মাহে মাহে ধাৰ লাগি যাব কেৰিং চাৰ্জ ঠোঙা খৰচ সব কৰোঁতে 70 টকা বেচিব লাগিব নহ'লে আমাৰ নপচায় মহানগৰীত বিক্ৰী হৈ থকা গাখীৰৰ উৎপাদিত সামগ্ৰীৰ পনীৰৰ প্ৰতি কিলোগ্ৰাম মূল্য হৈছে 480 টকা ঘি হৈছে 1200 টকা দৈ হৈছে 120 টকা তেনে সময়ত গাখীৰৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে এইসমূহ সামগ্ৰীৰো মূল্য বৃদ্ধি হোৱাটো ধুৰো গাখীৰৰ দামটো বাঢ়িলেতো আমাৰ অসুবিধা হয়েই কিন্তু এতিয়া নিনিলেও নহয় মই দুদিন নিয়া নাই ঘৰত গাখীৰটো লাগি দামটো নাবাঢ়িলে আমি ভালেই পাওঁ এতিয়া চৰকাৰে কি ব্যৱস্থা কৰিব পাৰে সেইটোও কথা গৰুৰ খাদ্যৰ দামটো কমাব লাগিব একচুৱেলি তেলৰ দাম বা ফুৱেলৰ দাম কমিলে কমি যাব বা কিবা সেইটো কমিলেতো চবেই কমি যাব আৰু এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে প্ৰত্যেকবিধ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য এতিয়া ঊৰ্ধগামী হাহাকাৰ লাগিছে সৰ্বসাধাৰণ জনতাৰ কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট